আজি ৰাতিপুৱাৰ পৰাই মই নতুন ঘৰ দেখুৱাবলৈ গৈ আছোঁ। চাওক, ৰাতিপুৱাই মই দেখুৱাম নতুন ঘৰ। আৰু ফাৰ্ষ্ট টাইম মানে ছেকেণ্ড টাইম হ'ব মই ঘৰ দেখুৱাটো। এতিয়া মানে আধা বনাই হৈ গ'ল আৰু, লিংকাৰ পাইছেগৈ। চাওক, এইফালে মই সৰুকৈ গ্ৰিল লগাম, মানে এটা জেগাত থৈছোঁ। এইফালে তিনিপালা দিছোঁ, এইটো মানে হল হ'ব, এইটো ডাঙৰ ৰুম হ'ব। এইটো এইফালেও তিনিপালা লগাইছোঁ, মানে চাব পাৰে, আঙুলি দেখুৱাইছোঁ নহয়। আৰু এই ভিতৰত গৈছোঁ, এইফালেও মানে এইটো ঘৰটো মই হলে ৰাখিম, কিন্তু পৰ্দা দিম আৰু, মানে এনেকুৱা লাইনত। এইফালে দুইপালা লগাই দিছোঁ, মানে কম খৰচটো অলপ কমাই দিছোঁ আৰু, মানে এইফালেও দুইপালা লগাম, মানে জেগা এইবিলাক দুটা মেইন মেইন ৰুম হ'ব, এইটো আৰু এইটো। এইটো হল হ'ব, মানে মাজতে আৰু পৰ্দা হ'ব, একদম ধুনীয়া পৰ্দা ছিষ্টেম বনাম আৰু, মানে অলপ পইচা কমাই বচাইছোঁ। মানে এইফালে দুইপালা ৰখাইছোঁ আৰু পিছফালেও দুইপালা খিৰিকী ৰখাম, মানে এইটো মাজৰটো 3 ইঞ্চি দি দিছোঁ। আৰু বাহিৰে ফালে চাব পাৰে, এই জেউৰা লগাটো আমাৰ সীমা হয়, মানে চাওক। আজি বহুত ভাল লাগিছে, সেইকাৰণে দেখুৱাইছোঁ ভিডিঅ'টো। আধা পাই গৈছে, ফিনিচিং টাইমতো মই দেখুৱাম ভিডিঅ'টো। প্ৰথম বনাওঁ, অপেনিং কৰা সময়তো দেখুৱাইছিলোঁ, আজি গৈ গৈ ইমানখিনি। আৰু দোস্ত, মই ৰাজু ভাইৰ টান, আজি মই নতুন ঘৰটো বনাই আছোঁ, চিনাকি কৰি দিছোঁ। এয়া মোৰ নতুন ঘৰ, এতিয়া বৰ্তমান কাম ষ্টাৰ্ট হৈ আছে, সম্পূৰ্ণ হোৱা নাই। লিংকাৰ এতিয়া চুৰু হ'ব, লিংকাৰ পাবগৈ, মানে কষ্ট মস্ত দিন হাজিৰা কৰা বনালোঁ, ৰাইজক দেখুৱাইছোঁ মই, অলপ চাব পাৰে কেনেকুৱা বনালোঁ, সম্পূৰ্ণ মই দেখাই আছোঁ কেনেকুৱা বনালোঁ। এয়া দেখিছোঁ নহয়, এয়া হ'ল এটা ৰুম, তাৰপিছত আৰু এটা, এয়া দেখিছোঁ নহয়, এয়া হ'ল এটা ৰুম, এয়া এটা ৰুম বনাইছোঁ, মানে দুটা ৰুম, মেইন মেইন ৰুম। আৰু এইটো হ'ল এতিয়া হল, মানে চাব পাৰে কিবা কিবি পাতিবলৈ হ'লে এইটো ডাইৰেক্ট হল বনাইছে ডাঙৰ। তাৰপিছত আৰু এইফালে চাব পাৰে, এইফালে গোটেই ডাঙৰ এৰিয়াখিনি, এইটো হল, মানে ইয়াত বহুত ফূৰ্তি লাগিছে। আৰু আগুৱাই গৈছোঁ যেনে তেনে কষ্ট কৰি, কাম কৰা ল'ৰাই যে এনেকৈ ঘৰ বনালোঁ, চবকে উৎসাহ দিছোঁ কষ্ট কৰি, বাহিৰত কষ্ট কৰি এনেকুৱা ঘৰ বনাব পাৰে। চৰকাৰনো কি আশা কৰিব, আজিকালি চৰকাৰেচোন যি পঠালেও ইয়াতে মানে পঞ্চায়তৰ মানুহবিলাকে খাই পেলায় এনেকুৱা। সেইকাৰণে চৰকাৰক আশা কৰি বাদ দি নিজে যিকেইটা পাৰোঁ চেষ্টা কৰিলোঁ, বনালোঁ। আৰু এনেকুৱা ভিডিঅ' মই বনাই থাকোঁ। ৰাজু ভাই ৰিটাৰ্ণ, ভাল লাগিলে লাইক আৰু ফ'লো ছাবস্ক্ৰাইব কৰি দিব। মই এনেকুৱা ভিডিঅ' বনায়ে থাকোঁ, আৰু বেছিকৈ মাটি নাই ইয়াত মোৰ, এক কথা জেগাত মই মাটি বনাইছোঁ। ঘৰটো মিনিমাম হ'ল টোটেল বাজেট মই 7 লাখ টকাৰ ঘৰ বনাইছিলোঁ, এতিয়া বৰ্তমান আধা পাইছেগৈ, আৰু বহুত বাকী আছে মোৰ। চৌকেটবিলাক লগাইছোঁ, এতিয়া লিংকাৰ পাবগৈ। মানে অ'কে, ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ আৰু ধন্যবাদ থাকিল। এইবাৰ পিছফালৰ পৰা দেখাইছোঁ, চাব পাৰে পিছফালৰ পৰা, ওচৰত গৈ দেখুৱাম মই। এইটো চিধা মানে হল হ'ব, এই মাজত দেখিছে নহয়, তাৰ ৰুম বনাব লাগে, কিন্তু মই নবনালোঁ ৰুমটো, মানে তাত পৰ্দা দিয়া যাব, পৰ্দা দি মানে অলপ পইচাটো বচাম, এইটোৱে মেইন ৰুম হ'ব, এইটো এটা ভাল ৰুম হ'ব, মানে মেইন ৰুম হ'ব। ৰাতিপুৱাৰ পৰা আজি দেখুৱালোঁ, বনাই আছোঁ, আগুৱাই গৈ আছোঁ, কিমানখিনি পাৰোঁ চেষ্টা কৰি আছোঁ, মানে বহুত চেষ্টা কৰি আছোঁ বনাবলৈ, বনাই আছোঁ। আৰু মই ভিডিঅ' বনাই থাকোঁ ৰাজু ভাই ৰিটাৰ্ণ এনেকুৱা চেনেল, যিটো ডাঙৰ, মানে একেবাৰে ফিক্স ৰুম হ'ব, ইয়াত পৰ্দা চৰ্দা মাজত একো নাহে, মানে এইটো ডাঙৰ ৰুম বনাইছোঁ, তাতে মানুহ চানুহ বহা, মানে বেডৰুম হ'ব আৰু, এইটো মেইন দৰজা। তাহলে আমাৰ এইটো ৱালটো পঞ্চায়তৰ ৱাল হয়, এইটো মাজগাঁও পঞ্চায়ত, শান্তিপুৰ মাজগাঁও পঞ্চায়ত। কেনেকুৱা দেখিছে আগফালৰ পৰা কমেণ্ট কৰিব, মানে ডিজাইনটো অলপ বেলেগ হ'ল, বোলে সৰু গ্ৰিল দিয়া যাব, মানে গ্ৰিল এটা সৰু দিয়া যাব। এইটো ৰাস্তা আমাৰ মানে মেইন ৰাস্তালৈ যায়, মানে সেইটো ৰাস্তা দেখিছে নহয়।